Deixa. তুমি খুঁড়ি চা তুমি গোটা আদা আদা মিমি এ মাইলে ফটকে আনছে হাত লাগে থাকবে মিমি শুকলো নেই করবো মেস কাটিও নেই তেল কম গিয়া তেল কম হয়ে গিয়া কোনো বাত নেই কম চলবে
বহুত ভাল লাগিছে তোমাৰ ফটো। কিটা ললাই নাই ল নামে ওপৰ হেল্ল' বেয়া পালে বেয়া ভাল মই কিবা বলাবলৈ নিচাৰ নহয় पास्ता कैसा लगता है? अच्छा लगता है, टेस्टी बनी है। हाँ बहुत टेस्ट बना, बढ़िया बना है। तो दोस्त को बोलो, और वीडियो अच्छा लगे तो लाइक करें, लाइक करें।